সৰুভগীয়া গাঁৱত যিটো দুৰ্ঘটনাত পতিত হয় তেখেতে মৃত্যুবৰণ কৰিছে। এয়া আছিলে তাৰিখ 16 মে 2023 চন। আমাৰ যিসকল উপস্থিত ৰাইজ আছে তেওঁলোকক আমি সকলোকে অনুৰোধ জনাইছোঁ, যি ক্ষেত্ৰত আমাক আমি আটাইকে অনুৰোধ জনাইছোঁ, আপোনালোকে সকলোৱে এজন মনে নাভাবে। আমাৰ যিসকল আইনমন্ত্ৰী বা কোনোবা ঈশ্বৰে যদি জোনমনিক হত্যা কৰিলে মাৰি লৈ গ'ল পৃথিৱীৰ পৰা, মই ক'ম সেই ভগৱানজনৰ, সেই ঈশ্বৰজনৰ চেন্স অফ হিউমাৰ নাই। আৰু এটা কথা আপোনালোক ক'ব খুজিছোঁ, আজি মহেন্দ্ৰ খেলত এই জোনমনিক মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ, আপোনালোকেও নিশ্চয় শ্ৰদ্ধাৰে সোঁৱৰিব। আৰু আপোনালোকৰ ওপৰত বিনম্ৰ অনুৰোধ, জোনমনি হৈ আপোনাৰ যেতিয়া সদগতি প্ৰাৰ্থনা কামনা প্ৰাৰ্থনা কৰিব, তেতিয়া আৰু এটা কথা ক'ব যে CBI তদন্তটো যাতে নিয়াৰী আৰু অতি হৈছে। ধন্যবাদ, আমি সকলোকে আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। হয় হয়, পোনপ্ৰথমে আপোনালোক সমূহ সংবাদ মাধ্যমলৈ, সংবাদ মাধ্যমসমূহ কৰ্মকৰ্তালৈ আন্তৰিকতাই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যে ইয়াৰ পৰাই আমাৰ এই অনুষ্ঠানটি সম্প্ৰচাৰ কৰিবলৈ আগবাঢ়ি আহিছে। আৰু আমি আচলতে, মই এতিয়াও কৈছোঁ, আচলতে জোনমনি ৰাভাৰ আমি সহপাঠী, আমি একেলগে স্কুলত একেলগে শিক্ষাদান কৰিছিলোঁ, আমি স্কুলীয়া জীৱন আমি একেলগে কটাইছোঁ, গতিকে আমাৰ এটা দায়িত্ব। গতিকে জোনমনি ৰাভা যদিও আমাৰ মাজত নাই, কিন্তু জোনমনি ৰাভা আমাৰ বাবে এটা স্মৃতি হৈ ৰৈছে, আৰু জোনমনি ৰাভা আমাৰ বাবে, উঠি অহা নৱপ্ৰজন্মৰ বাবে এটা উদাহৰণ হৈছে। গতিকে সেয়া আমাৰ বাবে খুব ডাঙৰ কথা। যদিও বা জোনমনি আমাৰ মাজত আজি নাই, যদিও নাই, কিন্তু জোনমনি ৰাভা সদায় আমাৰ মাজত থাকিব বুলি আশা কৰিছোঁ, সদায় জিলিকি থাকিব। আৰু আমাৰ মাজত যিসকল মহিলা সমিতি আহি আমাৰ মাজত আমাৰ লগত জড়িত হৈছে, আৰু যিসকল জোনমনি ৰাভাৰ বন্ধু বান্ধৱ, যিসকল জোনমনি ৰাভাৰ শিক্ষয়িত্ৰী, শিক্ষাগুৰু, তেওঁলোকেও আহি আমাৰ মাজত উপস্থিত হৈছে, তেওঁলোকেও শ্ৰদ্ধাঞ্জলি জনাইছে। গতিকে আমি খুব খৰধৰকৈ আমি অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে, যিহেতুকে আমাৰ ইয়াৰে জীয়ৰী, এইখন মঞ্চৰ পৰাই জোনমনি ৰাভাই বিহু নাচিছিলে, এইখন মঞ্চৰ পৰাই জোনমনিয়ে কিবা এটা ক'ব শিকিছিলে, এইখন মঞ্চৰ পৰাই জোনমনিয়ে কিবা এটা গাবৰ কাৰণে শিকিছিলে। গতিকে জোনমনি ৰাভাক যদি আমি এইখন মঞ্চৰ পৰা, যদি আমি এইখন ইংলংমি সংঘৰ বাকৰিৰ পৰা যদি আমি শ্ৰদ্ধাঞ্জলি নজনাওঁ, নিশ্চয় আধৰুৱা হ'লহেঁতেন। সেয়েহে আমাৰ দায়িত্ববোধ, এয়া আমি দায়িত্ব পালন কৰিছোঁ। এতিয়াও কৈছোঁ, আমাৰ ভাষা নাই, জোনমনি ৰাভাক আমি হেৰুৱাইছোঁ, হেৰুৱাৰ শোকত আমি, আমাৰ আচলতে ভাষাহীন, গতিকে তথাপিও পুনৰবাৰ আপোনালোক ধন্যবাদ জনাওঁ, আপোনালোকে ইমান ধুনীয়াকৈ আমাৰ অনুষ্ঠানসমূহ সম্প্ৰচাৰ কৰিছে। গতিকে সদায় জোনমনি ৰাভাৰ কাৰণে আপোনালোকেও মাত মাতি যাওক, আমিও মাত মাতি যাম, আৰু জোনমনি ৰাভা ন্যায় পাওক তাৰে কামনা কৰিছোঁ। এইখিনিয়ে।